সহায় কৰা মানুহ আছে, কিন্তু সময়ৰ অভাৱত যোৱাটো সম্ভৱ নহয়। সেইকাৰণে সংবাদ মাধ্যমৰ যোগেদি মোৰ নামটো জাহ্নৱ। মই ব্ৰঞ্জন এণ্ড ব্ৰাউন ইংলিছ একাডেমি ক্লাছ ছিক্সত পঢ়োঁ। তুমি কি আজৰি সময়ত কি কৰি ভাল পোৱা? হা, আজৰি সময়ত কি কৰি ভাল পোৱা? মই গান গাই ভাল পাওঁ, আৰু মই গান গাই আৰু ড্ৰয়িং অলপ চলপ কৰি ভাল পাওঁ। তুমি কাৰ গান ভাল বেছি ভাল লাগে? মোৰ ৰিংকু মণি চেতিয়া, তাৰপিছত আশীৰ্য বৰপাত্ৰ, তাৰপিছত আৰু কেইজনমান আছে, তেওঁলোকৰ ইমান নাম নেজানো, আৰু জুবিন গাৰ্গৰ পুৰণি গীতসমূহ শুনামে। অঁ, কাৰ কাৰ ভাল লাগে পুৰণি গীত? পুৰণি মহেন্দ্ৰ মহেন্দ্ৰ হাজৰিকা। অঁ, অকণমান কিবা গান গাব পাৰিবা নেকি? মই কাৰ গান তোমাৰ ভাল লগা কিবা গীত? ঠিক আছে, অকণমান। আমেৰিকা জাপানত ঘূৰি ফুৰো সপোনত, মোৰে দেহি কাষতে লৈ লৈ, মিছিছিপি নদী হৈ যাব খোজে তোমালৈ, মৰমৰে বুকুখন বৈ বৈ, অ মোৰে মৰমী মন উচাতন, ৰাতি ৰাতি দুচকুৰ ভাঙিছা শয়ন, কিয় বাৰু হ'লো মই তোমাতে মগন। আমেৰিকা জাপানত ঘূৰি ফুৰো সপোনত, মোৰে দেহি কাষতে লৈ লৈ, মিছিছিপি নদী হৈ যাব। চকুৱে চকুৱে কিনো যে কথা হ'ল, হেঙুলি আবেলি কাষতে যে ৰ'ল, চকুৱে চকুৱে কিনো যে কথা হ'ল, হেঙুলি আবেলি কাষতে যে ৰ'ল, মনলেনো চাই বুকুলেনো চাই গান এখনি গালো যে গালো, সেই গান আজি তোমাৰ সোঁৱৰণি, গাগৰি গাগৰি কঁকালৰ ভাজত। গান ক'ৰবাত শিকিছা নে? গান গাবলৈ স্কুলত এনেই শিকোঁ। আপোনালোকৰ পৰিচয়টো প্ৰথমতে ক'বচোন। আমি মৰাণ 2 নং মিহুলাৰে বাসিন্দা হয়, আমি মিহুলাতে থাকোঁ। জাহ্নৱ বাছে মোৰ একমাত্ৰ সন্তান হয়, দেউতাকৰ নাম বিমল বাছে। দেউতাকে কি কৰে? দেউতাকে প্ৰাইভেট গেছ এজেঞ্চিত কৰে, গাড়ী চালক হিচাপে। হয় হয়, আমি এতিয়া যিহেতু সুধিবলগীয়া বিষয় নহয় পৰিৱেশটো, গম পাইছোঁ যে সন্তান দিৱসৰ যি জটিল ৰোগত আক্ৰান্ত হৈছে বুলি ইতিমধ্যে আপোনালোকে গম পাইছে, এই বিষয়টো কেনেকুৱা ধৰণৰ কি হৈছে? প্ৰথমতে আমাৰ বমি মূৰ বিষ তেনেকুৱাই হৈছিলে, আমি সেইবোৰ বুলিয়ে ভাবিছিলোঁ, ডক্টৰক তেনেকৈয়ে দেখালোঁ, কিন্তু পিছতহে আমি গম পাওঁ। কেতিয়াৰ পৰা হোৱা এইটো উমান পাইছিলে? আমি জুন মাহৰ পৰাই গম পাওঁ, বমি জ্বৰৰ পৰা গা ভাল নাই বুলি আমি গম পাওঁ, কিন্তু আমি যোৱা মাহৰ 20 তাৰিখৰ পৰা তাৰ যে এনেকুৱা এটা ৰোগ বুলি আমি তেতিয়াহে গম পাওঁ। হয়, এতিয়া কি কৰিছে আপোনালোকে? আমাৰ আৰ্থিক ইমান অৱস্থা ভাল নহয়, সেইকাৰণে যোৱাটো আমাৰ অলপ দেৰি হৈ গৈছে, তথাপিতো আমি এতিয়া বাহিৰলৈ চেন্নাইলৈ নিবলৈ যো জা কৰি আছোঁ। অহা কাইলৈ যাব? হয়, অহা কাইলৈ ৰাতিপুৱা 10টা বজাত তাৰ ফ্লাইট আছে। যিহেতু ইতিমধ্যে উল্লেখ কৰিছে আপুনি, বা আমিও যিমান দূৰ গম পাইছোঁ মৰাণৰ বাসিন্দা হিচাপে, আৰ্থিক ক্ষেত্ৰত বহুতো জুৰুলা হৈ পৰিছে, দেউতাকৰ যিহেতু গাড়ী চালক। সদায় ব্যক্তি আমাৰ চেনেলৰ যোগেদি কিবা আহ্বান কৰিব নি আপুনি মাতৃ হিচাপে? মাতৃ হিচাপে মই মোৰ ল'ৰাটো মানে যেনেকৈ ভাল হৈ আহিব পাৰে তাৰ উপায় স্থানীয় MLA বিধায়ক মহোদয় আৰু মন্ত্ৰী, মই সকলোলৈ আহ্বান জনাইছোঁ যে ল'ৰাটোক মানে সহায় কৰে বুলি। বয়স কিমান হৈছে? তাৰ 11 বছৰ 7 মাহ হৈছে। ক্লাছ ছিক্সৰ বঞ্চন এণ্ড ব্ৰাউন স্কুলত পঢ়ি আছে। আজৰি সময়ত কি কি কৰি ভাল পায়? আজৰি সময়ত সি এনেই গান গাই থাকে কেতিয়াবা, আৰু প্ৰায় সি খেলিবলৈ গুচি যায়, কলেজ ফিল্ডত বক্সিং খেলেগৈ। আৰু আমাক কেমেৰা সন্মুখ মানে নকৰাৰ আগতে আমাক কৈছে সি যে তাৰ সপোন এটা আছে ডাঙৰ হ'লে এজন ভাল মানে গায়ক হোৱা, এই কথাটো খাই আপোনাক কৈছিল নেকি? আমি মানে এনেই সোঁৱৰণিখনতে গম পাওঁ যে সি মানে তেনেকুৱা হেৰি আছে বুলি, কিন্তু মই সাংস্কৃতিক দিশতে মানে সি আছে বুলি, কিন্তু এনেকৈ মোৰ আগত সি হেৰি নকৰে, আনৰ আগত কিন্তু সি সেইটো হেৰি কৰে। পুৰণি গীতবোৰ শুনি থাকে মোবাইলত মানে, এই হেৰি আমেৰিকা জাপানত তেনেকুৱা সুৰ লগোৱা গানবোৰ মানে বেছি শুনে সি।
পুৰণি গান শুনে মহেন্দ্ৰ হাজৰিকা, কেতিয়াবা ভূপেন হাজৰিকা এনেকুৱা, আৰু সংগীতা বৰঠাকুৰ এনেকুৱা গান শুনে। অঁ নিশ্চয় প্ৰয়াত ভাৰতৰত্ন ডক্টৰ ভূপেন হাজৰিকাদেৱে কৈ থৈ গৈছে যে মানুহ মানুহৰ বাবে সদায় জীয়াই থাকিব লাগিব, আৰু আমি খুব কম সময়ৰ ভিতৰত গম পাওঁ আচলতে মৰাণ দুই নং মিহুলাৰ বাসিন্দা বিমল বাছে আৰু দীপাঞ্জলি গগৈ বাছে একমাত্ৰ সন্তান ষষ্ঠ শ্ৰেণীত মঞ্চনত পঢ়ে আৰু বহুদিনৰ পৰা চিকিৎসা কৰি আছিলে, আচলতে প্ৰকৃত বেমাৰটো ধৰা পৰা নাছিলে আৰু প্ৰকৃত বেমাৰ ধৰা পৰাটো খুব কম সময়ত ভিতৰত গম পাইছে, আজি 10-15 দিনৰ ভিতৰত জটিল ৰোগত আক্ৰান্ত হৈছে ব্ৰেইন টিউমাৰ। গতিকে 11 বছৰীয়া যিহেতু সন্তানটো, গতিকে পিতৃ মাতৃ একমাত্ৰ সন্তান, গতিকে খৰধৰকৈ চিকিৎসা কৰিবৰ কাৰণে আচলতে যি তেওঁলোকৰ ব্যৱস্থা আচলতে সেই ব্যৱস্থাটো কৰিব পৰা নাই। ইয়াৰ প্ৰধান কাৰণ হ'ল আৰ্থিক অৱস্থা, যিহেতু পিতৃ এজন প্ৰাইভেট এটা এজেঞ্চিৰ গাড়ী চালক হয় আৰু মাক গৃহিণী হয়, আৰু বিশেষকৈ তেওঁলোক বৰ্তমান ভাড়াটী হিচাপে আজি বহু বছৰ ধৰি এই মৰাণ দুই নং মিহুলাত তেওঁলোকে বসবাস কৰি আছে, বৰ্তমান মৰাণ সমষ্টিৰ তেওঁলোকে বাসিন্দা। গতিকে তেনেক্ষেত্ৰত সেই পৰিয়ালটোক উদ্ধাৰ কৰিবৰ কাৰণে আজি আহিলোঁ, আহি পিনে কিছু আৰ্থিকভাৱে আগবঢ়াইছোঁ আৰু আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি পখিলা খেদাৰ যি সময়, এই সময়ৰ এই সন্তানটিক আচলতে যি জটিল ৰোগত আক্ৰান্ত হৈছে তাৰ সু চিকিৎসাৰ ব্যৱস্থাৰ কাৰণে অহাকালি ৰাতিপুৱাই চেন্নাই এপ'লোৰ হস্পিটেলত চিকিৎসাৰ কাৰণে লৈ যাব, যথেষ্ট টকা পইচাৰ প্ৰয়োজন হ'ব। গতিকে আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি এই সমষ্টি সন্মানীয় বিধায়ক যোগাযোগ কৰিব বিচাৰিছিলোঁ। বৰ্তমান নিশ্চয় গম পাই দেউ স্বাস্থ্যকৃত পৰিষদৰ কাৰণে সকলো ব্যস্ত আছে চাগে, গতিকে ফোনত তেখেতক নাপালোঁ আৰু ঘৰলৈ যাবলৈ সময় হোৱা নাই, কাৰণ 2-3 দিনৰ ভিতৰত এইটো ঘটনা হয়। গতিকে আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি মৰাণ সমষ্টিৰ সন্মানীয় বিধায়ক শ্ৰদ্ধা শ্ৰীযুত চক্ৰ গগৈ ডাঙৰীয়াক অনুৰোধ জনাইছোঁ যে পৰিয়ালটোক উদ্ধাৰ কৰাৰ কাৰণে বিধায়কজনৰ যি ব্যৱস্থা কৰি দিয়ে যেন, আৰু লগতে এই সমষ্টি নহ'লেও অসম চৰকাৰৰ মাননীয় কেবিনেট মন্ত্ৰী যোগেন মোহন ডাঙৰীয়া আছে মৰাণৰে বাসিন্দা, গতিকে তেখেতকো আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি আহ্বান জনোৱাৰ লগে লগে ৰাইজকো আজি আমি আহ্বান জনাইছোঁ, আহক আমি সকলোৱে মিলি ৰাইজে নখ জোকাৰিলে নৈ বৈ এই কথাষাৰ অতীতৰ পৰাই চলি আছে আৰু নিশ্চয় আমি বিগত সময়ত দেখিছোঁ তেনেকুৱা ধৰণৰ বহু মানুহ উদ্ধাৰ কৰিবলগীয়া হৈছে। গতিকে মানুহ হিচাপে যেতিয়া আমি আছোঁ, ৰাইজে নখ জোকাৰিলে যেতিয়া নৈ বয়, সকলোৱে আমি মিলি পিনে এই পৰিয়ালটোক উদ্ধাৰ কৰোঁ, লগতে শিশুটিক যি সপোন, শিশুটো বহু সপোন আছে গানৰ পৰা আৰম্ভ কৰি ভৱিষ্যত এজন ভাল মানুহ হোৱা সপোন আছে, গতিকে এই সপোনটো যাতে বাস্তৱত আমি পৰিণত কৰিব পাৰোঁ, এইটোৱে মই আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি অনুৰোধ জনাইছোঁ।